নমস্কাৰ, মই কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্ণাৰলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেয়াৰ কৰিম এটা সৰু DIY, আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব আৰু যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আপুনি যদি প্ৰথমবাৰ চাই আছে মোৰ ভিডিঅ' তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ঠিক আছে, বলক এতিয়া। সো ফ্ৰেণ্ডছ, প্ৰথমতে মই লৈছোঁ এখন সৰু ঢাকন আৰু ঢাকনখনত মই তিনিটা গোল কৰি লৈছোঁ আৰু এই গোলকেইটাতে মই এখন কেঁচিৰ সহায়ত কাটিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে এই গোল ঢাকনখনৰ সলনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে প্লাষ্টিকৰ বটল। এতিয়া চাওক, এডাল ধূপকাঠিৰ সহায়ত মই এনেকৈ মাজতে ফুটা এটা এটা কৰি গৈছোঁ। ফ্ৰেণ্ডছ, মই লৈছোঁ তিনিটা গ্লাছ। আপোনালোকে গ্লাছৰ সলনি যিকোনো সৰু গ্লাছৰ বটল, টেমা বা বাৱেল যি সুবিধা হয় তেনেকৈ ব্যৱহাৰ কৰিব পাৰে। আৰু তাত মই আধালৈকে আধাতকৈ অলপ বেছি পানী মই দি দিছোঁ। এতিয়া এটা গ্লাছত মই দিছোঁ অলপমান কালাৰফুল ষ্টোন আৰু ফুল। এটাত দিছোঁ মই এক্ৰেলিক কালাৰ আৰু য়েল্ল' কালাৰ কৰিছোঁ আৰু এটাত দিছোঁ মই ৰেড কালাৰ। আপোনালোকে কালাৰ যদি নাথাকে তেতিয়াহ'লে ফুড কালাৰো ব্যৱহাৰ কৰিব পাৰে। এতিয়া চাওক ফ্ৰেণ্ডছ, মই এই হলিতাকেইডাল এই ধৰণে দেখুৱাই দিয়াৰ মতে এনেকৈ সুমিয়াই দিছোঁ। আপোনালোকৰ ওচৰত যদি এই এনেকুৱা ধৰণৰ হলিতা নাথাকে তেতিয়াহ'লে যিটো আমি ৰেগুলাৰ কপাহৰ হলিতাও ল'ব পাৰে। এতিয়া চাওক ফ্ৰেণ্ডছ, মই লৈছোঁ মিঠাতেল আৰু এই চামুচখনে দিয়ে মই মিঠাতেলখিনি ওপৰত লাহেকৈ ঢালি দিম। মই এইখিনিত আপোনালোকক অলপ তেল দি পেলাই দেখুৱাইছোঁ, কিন্তু আপোনালোকে যদি এটা লেয়াৰ বনাব বিচাৰে তেলৰ আপোনালোকে সেইটোও কৰিব পাৰে। ইয়াত মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে বেলেগ তেলো ব্যৱহাৰ কৰিব পাৰে। আৰু ফ্ৰেণ্ডছ, পানীত যিখিনি মই কালাৰ কৰিছোঁ বা ষ্টোন দিছোঁ সেইখিনি একেবাৰে অপশ্যনেল হয়। আপোনালোকে আপোনালোকৰ নিজৰ মতে শুকান ফুলো দি চাব পাৰে। এতিয়া চাওক ফ্ৰেণ্ডছ, মই হলিতাকেইডালত ওপৰৰ ভাগত অলপমান মই মিঠাতেল লগাই লৈছোঁ। আৰু এতিয়া চাওক ফ্ৰেণ্ডছ, মই এই ধৰণে লাহেকৈ এই তেলখিনিৰ ওপৰত এইটো বহাই দিছোঁ যিটো মই কাটি পেলাই ৰেডি কৰি থৈছিলোঁ সেইখিনি। চাওক একদম লাহেকৈ বহাব লাগিব, বেছি জোৰ দি নিদিব, ওপৰতে উপঙি থাকিব লাগিব। এতিয়া মই ধুনীয়াকৈ এটা এটাকৈ জ্বলাই দিছোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, এইখিনি আপোনালোকে চেণ্টাৰ টেবুলতো থ'ব পাৰে। আৰু ইয়াত যদি আপোনালোকে অকণমান আপোনালোকৰ ওচৰত যদি তেল থাকে, সুগন্ধিৰ কিবা তেল আছে তেতিয়াহ'লে সেইটোও দিব পাৰে, বিৰাটেই ধুনীয়া লাগিব। আৰু চাওক, এইটো মই লাইট অফ কৰি পেলাই দেখুৱাইছোঁ। এইখিনি আপোনাৰ যিটো লিভিং ৰুম হয় বা ড্ৰয়িং ৰুম হয় এটা বিৰাট ধুনীয়া পৰিৱেশ এটা ক্ৰিয়েট হয়। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাব আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব। আৰু যিসকলে নতুনকৈ চাই আছে মোৰ ভিডিঅ' এতিয়া, তেওঁলোকক কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ঠিক আছে ফ্ৰেণ্ডছ, তেতিয়াহ'লে আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ' নতুন কাম লৈ আহিম। তেতিয়ালৈকে সকলোৱে ভালে থাকক, সুস্থ থাকক। নমস্কাৰ।